হেল্ল' বন্ধুসকল, মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ। বলক কিন্তু আমি এনেকুৱা এখন ঠাইলৈ গৈ আছোঁ যিখিনি ঠাইত বহুত ভাল লাগে। আমি এটা সময়ত বহুত কটাইছিলোঁ, গোটেই দিনটো তাতে কটাইছিলোঁ। এতিয়া আৰু তেনেকুৱা সময় নহয় যদিও তাৰ মাজে মাজে যাওঁ ক'ত, আমালোকৰ ঘৰৰ পৰা প্ৰায় 2 কিলোমিটাৰমান আঁতৰত হয়। এয়া বীৰচিলাৰে দলং, নিশ্চয় নামটো শুনি পাইছে আপোনালোকে। সেই বীৰচিলাৰে দলঙৰ নিচেই কাষত থকা যিখন মেলামেট আছে, মানে বীৰচিলাৰে দলঙৰ তলতে সেই মেলামেটত ধৰিত্ৰী আইৰ সেৱাৰ কাৰণে নিজকে নিয়োগ কৰিবলৈ ভাৰত মাতা লক্ষ্মীনাথে তাতে কেনেকুৱাকৈ নিজকে তৈয়াৰ কৰি আছে যাওক। এয়া আমাৰ বীৰচিলাৰে দলং আহিয়ে গ'লোঁ সেইখন হয় সেইখন মেলামত। ইয়াতে শাৰদীয় দুৰ্গা পূজাৰ মেল হয়, লগতে চৰক পূজা অষ্টমী স্নান হয়। এয়া মংগলাদী হয় বীৰচিলাৰে দলং। ইয়াত আমাৰ গাঁৱৰ ভাইটি ভণ্টিহঁতলৈ আহে। অকল অসম পুলিচৰ বাবেই নহয়, সেইকাৰণেও নিজকে তৈয়াৰ কৰি আছে। ইমান ভাইটি ভণ্টিয়ে ইয়াত দৌৰি আছে। এয়া আমাৰ গুণগঞ্জ বীৰচিলাৰে দলং হয়, সেই বীৰচিলাৰে দলংকৃত দলক বহুত মানে 15 জন মানে ভাইটি ভণ্টিয়ে ষ্টেট খেলিছে অত্যাধিক ফিজিকেলত। সঁচাই বহুত ভাল লাগে। সিহঁতে মানে দেশমাতৃ সেৱাৰ কাৰণে নিজকে ত্যাগ কৰিব বিচাৰিছে। এয়া অকল অসম পুলিচ বুলিয়ে নহয়, SSC যিকোনো ডিপাৰ্টমেণ্ট নিজকে তৈয়াৰ কৰাৰ কাৰণে সকলো ভাই বন্ধু এই পোৱালিতে চাইছিলোঁ আমাৰ ফালৰ হয় আহিছে লগত লগত আহি পেলাই দৌৰি আছে। কিবা আপোনালোকৰ উপকৃত কৰিব পাৰিব।